সকলোলৈকে নমস্কাৰ জনাইছোঁ আৰু দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আটাইকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে টেঙামৰা গুটিৰ আচাৰৰ এটি সহজ ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিব। আহক ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। টেঙামৰা গুটিৰ আচাৰৰ বাবে গুটিৰ পৰা পাহিবোৰ এৰুৱাই ৰ'দত শুকুৱাই ল'ব লাগিব। কেৰাহী এটা গৰম কৰি তাত গোটা জিৰা, ধনিয়া, সৰিয়হ, চফ, কালজিৰা আৰু মিঠি গুটি দি শুকানে অলপ সময় ভাজি ল'ব লাগিব। এতিয়া ভাজি লোৱা মছলাখিনি মিক্সি জাৰত দি অলপ আধা খুন্দা কৰি ল'ব লাগিব আৰু কেৰাহীত টেঙামৰা গুটিৰ পাহিবোৰ দি দিব আৰু তাৰপিছত লৰাই অলপ সময় ভাজিব লাগিব। সোৱাদমতে নিমখ আৰু হালধি গুড়ি দি দিব আৰু নিমখ হালধি দিয়াৰ পিছতো লৰাই ভাজিব লাগিব। এতিয়া অলপ গুড় দি দিব আৰু গুড়খিনি দি ভালকৈ ভাজি ল'ব। গুড়খিনি গলি যোৱালৈকে ভাজিব লাগিব। এতিয়া তাত ৰঙা জলকীয়া গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ দি দিব আৰু তাৰপিছত পুনৰ কিছু সময় ভাজিব লাগিব। এতিয়া তাত খুন্দি লোৱা মছলাৰ গুড়িখিনি দি দিব আৰু তাৰপিছত পুনৰ ভালকৈ মিহলাই ভাজিব লাগিব আৰু নমোৱাৰ আগে তাত ভিনেগাৰ এচামুচ দি দিব। এয়া টেঙামৰা গুটিৰ আচাৰ ৰেডি। যদি ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। গেছৰ জুই নুমুৱাই বাতি এটাত উলিয়াই ল'ব আৰু ঠাণ্ডা হ'লে বটলত ভৰাই ৰাখিব। এই ৰেচিপিটো আপোনালোকে একেদিনাই বনাই খাব পাৰিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ আৰু ৰেচিপিটো ভাল লাগিলে আপোনালোকৰ বন্ধু-বান্ধৱীৰ সৈতে ৰেচিপিটো শ্বেয়াৰ কৰি দিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈ আহিলোঁ। ধন্যবাদ।